উজনিত বছৰৰ প্ৰথমটো বানৰ তাণ্ডৱ। বৰাকটো বানৰ ভয়ংকৰ ৰূপ। ছিগিছে মঠাউৰি। প্ৰথমটো বান আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ, প্ৰথমটো বানত ইতিমধ্যে উজনিৰ কেইবাখনো গাঁও ইতিমধ্যে এই ভলীয়া বানৰ কবলত ইতিমধ্যে বুৰ গৈছে আৰু তাৰ প্ৰভাৱ পৰিছে গুৱাহাটীৰ জলপৃষ্ঠত। মহাবাহু ব্ৰহ্মপুত্ৰ ইমতত উফন্দি উঠিছে আৰু প্ৰতি ঘণ্টাত 3-4 চেণ্টিমিটাৰকৈ এইদৰে পানী বহা পৰিলক্ষিত হৈছে মহাবাহুত। ৰাজ্যৰ উজনিত সৃষ্টি হোৱা বানৰ এই প্ৰভাৱ এইবাৰ পৰিলক্ষিত হৈছে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠত। বুধবাৰৰ পৰা ক্ৰমাৎ বৃদ্ধি পাইছে মহাবাহুৰ পানী। বৃহস্পতিবাৰৰ দিনৰ ভাগত মহাবাহুৰ পানী ঘণ্টাত বাঢ়িল 4.5 চেণ্টিমিটাৰকৈ। বৃহস্পতিবাৰৰ দিনৰ 11 বজাত গুৱাহাটীৰ কছাৰী DC পইণ্টৰ সন্মুখত কেন্দ্ৰীয় জল আয়োগৰ লোকে হিচাপ কৰা ব্ৰহ্মপুত্ৰৰ জলৰাশিৰ পৰিমাণ আছিল 44.48 চেণ্টিমিটাৰ। একে স্থানতে 12 বজাত বৰলুইটৰ পানী বৃদ্ধি পাই 44.52 চেণ্টিমিটাৰলৈ বৃদ্ধি পাইছে। গুৱাহাটীত এতিয়াতো আপোনাৰ পানী আমাৰ পানী বাঢ়ি আছে, এতিয়া 3-4 পানী বাঢ়ি আছে ঘণ্টাত। আপোনাৰ 3-4 চেণ্টিমিটাৰকৈ পানী বাঢ়ি আছে। ৰাজ্যৰ প্ৰথমটো বানত গুৱাহাটীৰ লুইটৰ পানীৰ এই পৰিমাণে বৰ্তমান গুৱাহাটীৰ জল পৰিবহণ ব্যৱস্থাত বিশেষ প্ৰভাৱ নেপেলায়। যদিও অহা 2-3 দিনলৈ যদি ৰাজ্যত বৰষুণ অব্যাহত থাকে, তেন্তে গুৱাহাটীৰ বৰলুইটৰ পানীয়ে ল'ব পাৰে ভয়ংকৰ ৰূপ। ভিডিঅ' জাৰ্নেলিষ্ট ৰাণাৰ সৈতে ভাস্কৰ জ্যোতি শৰ্মা, প্ৰাগ নিউজ।